रसीला सहारा दे जासे सब मनुए मालू डूबी आसे सब मनुए बुझी दिब ना एटलीस्ट एक बार गवर्नमेंट खान तो साइड बिश बाला से दो वे सभी दो वे बच्चा के सब तो हम भी सब पारे आसे वे रेस्क्यू टीम मतलब भी ना आए एक बार रुक दो सब वे गवर्नमेंट का एक बार साइड ले बिश बाला से वे बच्चा खान इनका उन लोग जासे वे এতিয়া আপোনালোকে দেখিব পাইছে লো চাব এতিয়াতো অলপ ওপৰতে একেন আছে না এতিয়া পুৰা পানীৰ পৰা ডুবি আছে মা কসম নাম্বাৰৰ বাকি আছে যে ৰেস্কিউ টিম আগৰ পঠাব গৈছে এতিয়া পঠা নাই আহাতো আহি আছে বুঝতে খাবি না এতিয়া চাব কেনেকুৱা হ'ব দে চাবি পানী মলা পিছতে চাব ডুবি আছে ক মখন্দো আৰু এইটো পানী পৰা না খুজলি পুৰা না খুজি নাওলা জাগাই নাই চাবি পানী কিমান দেখি আছে নে ঐ মানুহ ডুবি আছে ঐ কিবা কবল আছে নাই হয় মই কবল আছে মই ডুবি আছে মই না ঘৰ না সব সামান ঘুষি ডুবি যাইছে ইতিয়া তো ঘৰতে ভাত খাব লবি নাই সবে রেস্কিউ টিম বি দে নাহে মখান মৰিব নেকি কিবা মদত কৰিবি না আহিবি না ইতিয়া ক'ত যাইছে মানুহ খান মখান মৰিব নেকি আহিবি না মৰম পৰা আহিবি বাঁচাবলৈ আহিবি আহিবি চ আপোনালোকে শুনিছে লো ঐ ৰছী বান্ধি কেন না ৰছী বা মানুহ ভাতে ওলা আছে চাবি ঐ ইনিকা হৈছে এইটো ঐ এইটো ঐ তো আপোনালোকে শুনি আছে ওলা এতিয়া চাবি ঐ তাতে বাচ্চা খান ওলাই দিব আছে আরে এতিয়া মই কেনেকে ওলাম বঞ্জু ডুবি আছে ৰে তই কান কি মই কেনেকে ওলাব এইটো কাৰণে কোৱা মই হাত খালি নাই কোৱা কেনেকে ওলাব বাটে মঞ্জু লগা বাবা আৰু বইনি খান ওলাব নাপাৰিব আছে পানীটো পুৰা ওপৰত উঠিছে মই খান বি চাব এতিয়া ওলাই যাব তো ঘৰতে বি এনেকা বাচ্চা লৈ কিনে ওলাব তো এইটো কাৰণে কোৱা মই খান বি এইটো ৰেস্কিউ টিম মাতি আছে তাখান বি নাই চাব কোনবা মানুহ বি নাই আৰ্মি খান বি নাই এইটো কাৰণে মই দিমাগ দি আছে কৰিব লাগে তো আমি একবাৰ ৰখিবি দে মই কল কৰিব দে